বাইকখন বহুত দিন চাৰ্ভিচিং কৰা নাই দেই, চাৰ্ভিচিং এটা কৰিহে আহিব লাগিব, নহলে বেলেগ হেগেলা হৈ গল চলাবলে। ৱেই গুলেছ, কি কৰিছ? ও ককা, একো নাই, সেই গাড়ী ইঞ্জিনটোকে চাই আছিলো, বৰ বোলো হেগেলা হৈ গল। এ ঘেগেলা হবই আৰু, যিখন গাড়ী কিনিলি, আমাক গাড়ী দেখিছ নাই, কাৱাছাকি নিনজা এইচটো, বেয়া হোৱা নামেই নলয়, ঘেগেলাও নহয়, চলাই ভাগৰি গৈছো। তেনেকে নকব দেই, মোৰ এখন বৰ মৰমৰ বাইক। এ বাদ দে, তোৰ কথাটো ৰেচ লগামি নেকি? বে ৰেচ লগা যদি ক। অঁ লগাম ৰেচ। ইয়ে হুই না বাদ, ক'ত লগাবি ক? যতে আপুনি লগায় মই চবতে জিকিম, ধুদুৱালিত লগাব। অঁ ধুদুৱালিতে লগাম। আপুনি তেতিয়াহ'লে গৈ থাকক, মই ভাতটো খাই গৈ আছো। আহি থাক তই। ঐ ভূত ভূত। অ কি হ'ল মালিক? কি হ'ল নহয়, ভাত দে, ভাত থালি মাৰি ৰেচ লাগিবলৈ যাওঁ। হে ৰেচ? কিহৰ ৰেচ? বাইকৰ ৰেচ, কাৱাছাকি ভাৰ্চেছ এনএছ। ঐ কি কলি, কাৱাছাকি ভাৰ্চেছ এনএছ, কাৱাছাকিয়ে পকপ ফালি পঠিয়াবচোন। অঁ তাকেহে লাগিছে, মোক ককাই বাটতে কৈ পঠিয়ালে, বোলে গাঁৱৰ মানুহক জনাই দেগে যা, আমি ইয়াৰ ৰেচ লাগিছো, অডিয়েঞ্চ মাতি দে। বঢ়িয়া, আমিও লাগিম বে ৰেচ। হে? অঁ যাওঁ, থানুৱা মই পুতেকৰ পৰা বাইক এখন ভাড়ালৈ লৈ আনোগে ৰেচ লাগিবলৈ। হে ক'ত লাগিছে? হে আমাৰ ধুদুৱালি, চাই যদি বলক মাতিছে। অঁ যাম যাম, আকৌ কেলৈ নাযাম, গৈ আছো বৈ। আহিব, মই বাকী গাঁৱৰ মানুহবোৰ খবৰ দিওঁগে। ঐ বেটুৱানী বেটুৱানী। অ কি হ'ল পাপা? ঐ বেটুৱানী, ইয়াত পকৰ পেলাই বহি থাকিব নালাগে, সোনকালে যাওঁ বৈ, সেই নৈ পাৰ ৰেচ লাগিছে বোলে ধুদুৱালিত। বাইক ৰেচ? ঢেকুবুঢ়াই সেই গুলেশ্বৰ লাগিছে, চাওঁগে বৈ, বেয়া মস্তি লাগিব, পপকৰ্ণ খাই লেং খাই পৰি ল'ম ৰাস্তাতে। ভূত আজি জিকিম নে ক? জিকিব কেলে নিজিকিব, মই লগত থাকোঁতে আপুনি নিজিকিব নে? মোৰ আশীৰ্বাদ আছে, জয় গুৰু শংকৰ, জয় বিশ্বকৰ্মা, আজি সহায় কৰিবা। ঐ চবকে কলিনে? কলো কলো, চব আমাতকে আগতহে গল, আমিহে থাকি গলো, যাওঁ বৈ। হে বৈ। অবে চালে, ই নাহে নে কি? ইমান দেৰি যে অহা নাই, ই ভয় খালে নি ঠিক নাই? ক'ত পাৰিব ই মোক কাৱাছাকিৰ লগত তাখন হওৱা বোলে, মোৰ এইখনৰ মাতেই কাফি। কি হ'ল ককা? আই এম হিয়েৰ। অ তই আহিলি, মই বোলো ভয় খালি নেকি? ভয় খোৱা মানুহ নহয়, মোকাবিলা কৰা মানুহ হয়, আহক। ঐ নেলাগিবি ৰৈ, ৰেফাৰী আহিছোহে, ৰেফাৰীয়ে কামান দিলে লাগিবি। ৰেফাৰী আপুনিহে হ'ব নি? অঁ তোন, তহঁতৰ ৰেফাৰীটা লাগিব নহয়, মই হ'ম দে ৰেফাৰী। ঐ হ'ব দে ভুৱন্তৰ ৰেফাৰী, আৰু সেইডাল মই আঁচ টানি থৈছো ফুটছাই আৰু চোনে সতি ব্লেক এণ্ড হোৱাইট। অ' গুলেশ্বৰদা, উই আৰ হিয়েৰ। অ' আহিলা তোমালোক, আহা আহা, ৰেচ টেষ্ট ষ্টাৰ্ট হ'বই আৰু। ঐ চবে নিজৰ নিজৰ পজিশ্যন ল, ৰেচ লাগিব বে এতিয়া, মজা লাগিব। ৰেচটো কেনেকে হ'ব মই কৈ দিছো দেই, ইয়াৰ পৰা একদম ষ্টাৰ্ট হ'ব, ষ্টাৰ্ট হৈ সেইফালে দি এক পাক ঘূৰি নৈ কিনাৰে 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 ঘূৰি আহি আকৌ এডোখৰ যোন প্ৰথমতে পাবহি নহয় সিয়ে উইনাৰ। ঐ হৈ যাব বস, অল দা বেষ্ট গুলেশ্বৰদা আৰু ককা, অল দা বেষ্ট, গুড লাক মোৰ ফালৰ পৰাও, থেংক ইউ। চালা হুচেল ফুচেল নাই নহয়, কি বজাম বে, এই চিগাৰেটকে বজাই দিম ৰ। অন ইয়ৰ মাৰ্ক, গেট ছেট, গো। মই থাকি গলো বে। আইঅ এজনে জেচিপি লৈ আহিলে। ও ককা, জেচিপি আৰ নট এলাউড, এভৰিথিং ইজ এলাউড, গছকি পেটু উলিয়াই পঠিয়া, মে থানো আমাৰ পুতেক বোলে ঘৈণীয়েকক লগ কৰিবলৈ গল বাইকখন লৈ, সেইকাৰণে তাৰ জেচিপিখনকে লৈ আহিলো। হৈ চালা, এইবোৰ জেচিপি বাইক চব একেলগে লাগি গৈছে, চোন কোন জিকিব ঠিক নাই দেই। উৰি মা ৰেচ তাত ধৰিলে নেকি, মই আহিছিলো হে ৰয়েল এনফিল্ডলৈ, আনিছ লাগিবলে।
ঠেকেয়া পক্ষী মইলু বল বল নহলে চামুচত দলিয়াই দিম চালায়ে ব্ৰাতুৱে কাৱাচাকি খান চলাব পৰা নাই মই হব লাগিছিলে এক চেল দি লুঙিয়া ফালি পঠিয়ালে হেঁতেন অ বেটোৱানী ইয়াত চুন্দিয়া আছে বুলি কৈছে চেদাৰ পালিকে মাৰি লওঁ ৰ তই শলাগ লোৱা নাই যে কি কৰিছ তহঁতি আই কণ্টেক্ট কৰি আছ কি নাই নাই কবলৈ আহিছ একে ভুকুৱে আৰু ভূত তই এইফালে কি মোৰ কৰি দেখাবলৈ আহিছ হে মই একো নাই কৰা দেই কথা কবলৈ আহিছ জোতা খুলি মোজাই পিটিম তোক দুইটা এক্সট্ৰা এক্সট্ৰা হওঁ একেলগে থাকিব নালাগে এটা আগলৈ আহ এটা মোৰ পাছত থাক বেটনী আগলৈ আহ এইবাৰ আই কণ্টেক্ট কৰিবি তোৰ চকুত বটালি মাৰি দিম ঐ গুলেশ্বৰ এইবাৰ ৰাহ মোৰ বাইকৰ ছুপাৰ চাৰ্জাৰটো এক্টিভ হোৱা নাছিল এতিয়া 12,000 RPMত ষ্টাৰ্ট হৈছে এইবাৰ দেখা পিছ পেলাই ৰব দেখাই আছো ঐ পেলাই দে তহঁতৰ ছুপাৰ চাৰ্জাৰ আই এম কামিং উইথ ডিজেল ইঞ্জিন টাৰ্বো চাৰ্জাৰ আইঅ এখন কিহৰে চলগে গোটেই জে চি পি এনফিল্ড চব আহিলেচোন জিকিব জিকিব আমাৰ গোলে চদায় জিকিব মালিক জিকিব মালিক মালিক অ মালিক কামান চাল্লা খুটি মাটি তাচ হৈ গৈছে বে এইবাৰ এৰোডাইনামিক হৈ লৈছো ৰহ এইখনৰ সঁচাকে বেলেগ স্পীড দে তই কত লাগিবলে আহিছ জে চি পি লগত ৰেচ আৰে কাকাজি ৰয়েল এনফিল্ড লৈ আহিছে আপুনি কি কথা কবলৈ আহিছে জে চি পি পট্টাই নাই বাইদেউ চাব কেনেকে চিটাম ধট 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 ধটকে তই আগবাঢ়িবি চাবি তোক জে চি পি চামুচ মাৰি মেথা ফালি দিম বেছিকে আগ নেবাঢ়িবি চবকে চামুচ মাৰি টানি আনিম হেকুটা নিচিনাকে গুলেশ্বদাই জানে নহয় ষ্টান মাৰিব দেখিছ নাই কেনেকে এক চকা দাঙি দিলে অ মই আকৌ নাজানে বুলিহে বেছিকৈ নাই আৰু দে ফাইনেল পইণ্ট পাবহিয়ে হ'ল আৰু তহঁতৰ যোন জিকিবি সি পাব প্ৰাইজ প্ৰাইজটো হৈছে পানী পিঠা বেটোৱানী বনাবি নে পানী পিঠা মই নবনাও অ জিকিলে পানী পিঠাহে পাম নে অ নহ'লে কাম মলহাডাল খাবি পানী পিঠা মেইন মোৰ বেটোৱানী এনেকুৱা হেষ্টি টেষ্টি পানী পিঠা বনাই নহয় জিকাটোতো মই খাটাং বাই বাই জিকিব নোৱাৰিম নি ঠিক নাই দে বেলেগ স্পীড এইখনৰ নিজিকে মই জিকিম লেঙিয়া দাঙি চাব এটা এটাকে চা পিছ পেলাই দিম তই কাক পিছ পেলাবলৈ আহিছ মই থাকোঁতে তোক চামুচ মাৰি পকপ ফালি দিম উৰি মা মাৰিলো গাদি জে চি পি পিলে ৰং দি মেনু কেণ্ডি চলা বেচলি অ আহি যাওঁ আহি যাওঁ আহি যাওঁ আহি যাওঁ কোন জিকিব ঠিক নাই দে অগা পিছা মালিক মালিক কমান কমান ককা গুলে সদা কমান ওই আতৰৈ মহতিয়াই নিব দি উইনাৰ ইজ ঢেকু ককা জিকিব নোৱাৰিলো দে ভাইটিহঁত বেয়া নাপাবা এখন বেলেগ স্পীড এ হব দে একো নাই মই জিকিলো কিন্তু তই টকৰটো কিন্তু বঢ়িয়া দিলি দে এখন বাইকতে অ ইয়াৰ কাৱাচাকি থকা হলে কি কৰিলেহেঁতেন ঠিকে নাই কাৱাচাকি থকা হলে আমাৰ গুলেচদাৰ লগত কোনেও নোৱাৰে হয় নে পিছে আৰু দুজন আহিছিলে নহয় কত গল আবে মই থাৰ্ড হলো লেদা নহলো আইঅ আৰু এজন ঐ এইটো জানো কবাত লেংখাই পৰি থাকি আহিলে হে তো আজি আমাৰ খেলখনৰ উইনাৰ হল ঢেকু ককা ছেকেণ্ড হল গুলেশ্বৰ থাৰ্ড হল ককা ফৰ্থ হল এজন কবাত লেংখাই পৰি আহিলে এতিয়া আমাৰ কাপোৰ কানি কোলা হল ফাটি গল লেতেৰা হল দে ঘৰলৈ যাওঁ কাপোৰ ধুওঁগে বাই বাই অ বন্ধুসকল ভিডিঅ' সমাপ্ত মাৰিলো চাই ভাল পালে লাইক কৰিব বেয়া পালে আনচাবস্ক্রাইব কৰিব বাই বাই